নমস্কাৰ বন্ধুসকল স্বাগত জনাইছোঁ আপোনাক মই মই ইউটিউব চেনেল আছাম টুপৰ চেনেল লৈছোঁ বন্ধুসকল আজি আমি ডিছকাছ ওলাইছোঁ আছাম পুলিচৰ আহিবলগীয়া যি একজাম হ'ব এ বি ইউ বি লগতে জেলৰ ধাৰ আৰু ইয়াৰ লগতে চেণ্ট্ৰেল লেবাৰ এক্সাম যি এছ এছ চি চি এছ এল আৰু আৰ আৰ পি এন টি পি চিৰ যি এক্সাম হ'ব সেই এক্সামত আহিব লগা অতি গুৰুত্বপূৰ্ণ জি কে জি এছ আৰু লগতে কাৰেণ্ট এফেয়াৰ কিছুমান গুৰুত্বপূৰ্ণ কুৱেশ্যন লৈ আহিছোঁ যি নেকি কুৱেশ্যনৰ ভিতৰত আপোনালোকৰ দুটা বা তিনিটা কুৱেশ্যন আছাম পুলিচৰ বা আন আন একজামত আপোনালোকে দেখিবলৈ পাব চ' বন্ধুসকল আশা কৰোঁ এই ভিডিঅ'খন প্ৰথমৰ পৰা শেষলৈকে চাব যাতে আপোনালোকৰ বাবে হেল্পফুল হয় চ' বন্ধুসকল বলক আজি ভিডিঅ'খন আজি আমাৰ ক্লাছৰ প্ৰথম কুৱেশ্যন হৈছে যে ভাৰতীয় আন্দোলন কিমান চনত আৰম্ভ হৈছিলে অতি ভি ভি আই ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ভি ভি আই ইম্পৰ্টেণ্ট মানে ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন যে ভাৰতীয় আন্দোলন কিমান চনত হৈছিলে চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপচন নম্বৰ শ ঊনৈছশ বিয়াল্লিছ চনত অপচন নম্বৰ শ ইজ দ্য ৰাইট এন্সাৰ ঊনৈছশ বিয়াল্লিছ চনত ভাৰতীয় আন্দোলন হৈছিল চ' বৰক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ দুই যে অসম ৰাজ্যৰ লগত লাগি থকা মুঠ ৰাইজৰ সংখ্যা কিমান অতি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো যে অসম ৰাজ্যৰ লগত লাগি থকা মুঠ ৰাইজৰ সংখ্যা কিমান চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ খোৱা সাতখন ৰাজ্য অসম ৰাজ্যৰ লগত লাগি আছে ছেভেন ষ্টেট অসম ৰাজ্যৰ লগত কি হৈছে সীমান্তৰত লাগি আছে চ' বোলক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ তিনি যে ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ আন্তঃৰাষ্ট্ৰীয় সীমা কোন বিদেশী দেশৰ লগত লগ হৈ আছে ভাৰতৰ যি আন্তঃৰাষ্ট্ৰীয় সীমা আছে বৰ্ডাৰ সেই বৰ্ডাৰটো কোনটো বিদেশী ৰাষ্ট্ৰৰ লগত আটাইতকৈ ডাঙৰকৈ লাগি আছে চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ক বাংলাদেশ ল'ব বাংলাদেশৰ লগত কি হৈছে ভাৰতৰ আন্তঃৰাষ্ট্ৰীয় সীমা আটাইতকৈ বেছি ডাঙৰ লাগি আছে চ' বোলক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ চাৰি যে কোনটো ৰাজ্যক প্ৰথমে নেফা নামেৰে জনা যায় অতি ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো যে কোনটো ৰাজ্যক কি বোলে আগতে নেফা নামেৰে জনা গৈছিলে আৰু বৰ্তমান এই দু নামে জা যায় এই অপশন থাকা চারিটা নামে ৰাইট এন্সার হব অপশন নম্বৰ ঘ অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশক কি গিয়েছিলেন আগতে নেফা নামে জনা গিয়েছিল আৰু বৰ্তমান সময় কি নামে জনা যায় অৰুণাচল প্ৰদেশ অরণাচল নেক্সট সব বলাম কুয়েশন নম্বর পাঁচ অতি ইম্পর্টেন্ট কুয়েন কারেন্ট এফেয়ারপরাধ কোয়েশন যে অলপতে কোন কোম্পানীয়ে ভারতের পাঁচ হাজার নতুন কর্মীক চাকরি দিয়ার কথা ঘোষণা কৰিছিল তলত থকা কোম্পানী কোনটো কোম্পানীয়ে ভারত কি কৰিছে পাঁচ হাজার নতুন কৰ্মীক চাকৰি দিয়াৰ কথা ঘোষণা কৰিছে এইটো দুহেজাৰ ঊনৈছ চনত ঘোষণা কৰিছিলে ছ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ শ মাইক্ৰ ছফ্ট মাইক্ৰ ছফ্ট কোম্পানী কি কৰিছে ভাৰতত পাঁচ হাজাৰ নতুনকৈ কৰ্মীক চাকৰি দিয়াৰ কথা ঘোষণা কৰিছে চ' বোলক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ ছয় যে অলপতে পঞ্চল্লিছতম জি ছেভেন সন্মিলন ক'ত আয়োজন কৰাইছিলে অলপতে পঞ্চল্লিছত জি সন্মিলন ক'ত আয়োজন জি ছেভেন সন্মিলন ক'ত আয়োজন কৰাইছিলে এয়া দিয়া চারিটা স্টেট কান্ট্রির ভিতর সোয়া রাইট এন্সার হব অপশন নম্বর ক ফ্রান্স ফ্রান্স কান্ট্রি কি করাছিল পঞ্চল্লিশতম জি সেভেন সম্মেলন আয়োজন করাছিল অতিম্পর্টেন্ট কুয়েশন এইট যে পঞ্চল্লিশতম খন্মিলন জি সেভেন কত আয়োজন করাছিল সে রাইট এন্সার হব ফ্রান্স সব নেক্সট কুয়েশন যান কুয়েশন নম্বর সেভেন এইটা হান্ড্রেড পার্সেন্ট ভি ভি আই কুয়েশন হয় হান্ড্রেড পার্সেন্ট ভি ভি আই কুয়েশন যে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীজিয়ে অলপতেই কোনখন দেশত ৰুপে কাৰ্ড আৰম্ভ কৰিছিলে একদম ভি বি আই হাণ্ড্ৰেড পাৰ্চেণ্ট কুৱেশ্যন এইটো আহিব পাৰে এইবাৰ এক্সামত এছ এছ চি হওক বা আপোনাৰ আছাম পুলিচ এছ এছ চি হওক বা ৰেলৱে হওক এইটো কুৱেশ্যন আহি পৰে যে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অলপতে কোনখন দেশত ৰুপে কাৰ্ড আৰম্ভ কৰিছিলে ছ' ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ক ইউ এ ইউনাইটেড ষ্টেট অফ ইউৰোপীয়ানত কি কৰিছিলে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কি কৰিছিলে ৰুপে কাৰ্ড আৰম্ভ কৰিছিলে দুহেজাৰ ঊনৈছ চনৰ পৰা দুহেজাৰ ঊনৈছ চনৰ পৰা কি কৈছিলে ৰুপে কাৰ্ড আৰম্ভ কৰিছিলে চ' বোলো নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ আঠ যে ভাৰতত জি এছ টি কেতিয়াৰ পৰা আৰম্ভ কৰাইছিলে ভাৰতত যিটো জি এছ টি আমি এতিয়া শুনিছোঁ জি এছ টি প্ৰতিটো বস্তুৰ ক্ষেত্ৰত জি এছ টি লাগিছে বুলি আমি সোধোঁ গতিকে সেই জি এছ টি ভাৰতত কেতিয়াৰ পৰা আৰম্ভ কৰাইছিলে চ' ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ক এক জুলাই দুহেজাৰ সোতৰ চনৰ পৰা এক জুলাই দুহেজাৰ সোতৰ চনৰ পৰা কি কৰা আছিলে ভাৰতত জি এছ টি লাগু কৰা হৈছিলে সেইটো জি এছ টি প্ৰত্যেক বস্তুৰ ক্ষেত্ৰতে আমি এতিয়া ক্ৰয় কৰোঁতে কিছু শতাংশ আমি জি এছ টি দিওঁ চ' ইয়াৰ ৰাইট এন্সাৰ হ'ব অপচন নম্বৰ ক এক জুলাই দুহেজাৰ সোতৰ চনৰ পৰা কি কৰিছিলে ভাৰতত জি এছ টি লাগু কৰাইছিলে চ' বোলক নেক্সট কুৱেশ্যন যাম ছ' কুৱেশ্যন নম্বৰ ন যে বিশ্ব বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন যে বিশ্ব বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ছ' ইয়াৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ ওয়াশ্বিংটন বিশ্ব ব্যাংকর মুখ্য কার্যালয় কত অবস্থিত ওয়াশ্বিংটন অবস্থিত এই ভি ভি আই কমিশন হয় সবল নেক্সট কুয়েশন যা কুয়েশন নম্বর দ এইট ভেরি ভেরি ইম্পর্টেন্ট কুয়েশন যে ভারতীয় রিজার্ভ ব্যাংক কেতিয়া স্থাপন করা ভারতীয় রিজার্ভ ব্যাঙ্ক আর বি আই ব্যাঙ্ক যুক্ত কে বি আই রিজার্ভ ব্যাঙ্ক অব ইন্ডিয়া ভারতীয় রিজার্ভ ব্যাঙ্ক অব ইন্ডিয়া কেতিয়া স্থাপন করা সোয়ার রাইট এন্সার হবো অপশন নম্বর শ উনৈশ পঁচপন্ন সনত অপচন নম্বৰ শ ইজ দ ৰাইট এন্সাৰ ঊনৈছশ পঁচপন্ন চনত ভাৰতত আৰ বি আই বেংক স্থাপন কৰাইছিলে বোলক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ এঘাৰ যে শক্তিৰ একক কি অতি ইম্পৰ্টেণ্ট কুৱেশ্যন মই এঘাৰ নম্বৰ কুৱেশ্যনৰ পৰা পোন্ধৰ নম্বৰ কুৱেশ্যনলৈকে ছাইন্সৰ কুৱেশ্যন লৈ গৈছোঁ অতি মহত্বপূৰ্ণ কুৱেশ্যন যে শক্তিৰ একক কি ছ' ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ শক্তিৰ একক কি জোল আপোনালোক সকলোকে জানে যে শক্তিৰ একক কি হয় জোল চ' বোলক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ বাৰ পোহৰৰ গতিবেগ কিমান পোহৰৰ গতিবেগ কিমান থাকে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় পোহৰৰ গতিবেগ কিমান হয় তিনিশ ত্ৰিছ মিটাৰ পাৰ ছেকেণ্ড ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ শ তিনিশ ত্ৰিছ মিটাৰ পাৰ ছেকেণ্ড পোহৰৰ গতিবেগ বোলো নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ তেৰ যে ইলেক্ট্ৰনিক বাল্বৰ আৱিষ্কাৰে কৰিছিলে অতি ইম্পৰ্টেণ্ট কুৱেশ্যন এনেকৈ আৱিষ্কাৰ কৰাৰ পৰা এটা বা দুটা কুৱেশ্যন আপোনালোকে দেখিবলৈ পোৱা পোৱা যায় সেইকাৰণে মই নেক্সট আগৰ ভিডিঅ' যিবিলাক আছিল তাতো মই আৱিষ্কাৰৰ দুটা বা তিনিটাকৈ কুৱেশ্যন কৰাই আছোঁ গতিকে আপোনালোকে সেইবোৰ কোনো ধৰণৰ ইয়াক টেনশ্যন ল'ব নালাগে যে ইলেক্ট্ৰনিক বাল্বৰ আৱিষ্কাৰ কোনে কৰিছিলে চ' এয়া ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ শ থমাছ আলভা এডিশ্যন থমাছ আলভা এডিশ্যনে কি কৰিছিলে বাল্বৰ আৱিষ্কাৰ কৰিছিলে চ' ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ শ চবলৈ নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ কুৱেশ্যন নম্বৰ চৈধ্য হৈছে যে মানুহৰ ৰক্তচাপ জোখা যন্ত্ৰৰ নাম কি মানুহৰ ৰক্তচাপ জোখা যন্ত্ৰৰ নাম কি ছ' এয়া ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ ক ফ্ৰিক মোমেনাৰ অপশ্যন নম্বৰ ক ইজ দ্য ৰাইট এন্সাৰ ফ্ৰিক মমেনোমিটাৰ বুলি জনা যায় ভাৰতৰ কি ৰাখিবলৈ মানুহৰ ৰক্তচাপ জোখা যন্ত্ৰণাও অপশ্যন নম্বৰ ক ইজ দ ৰাইট এন্সাৰ চব নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ পোন্ধৰ যে দৈত কি এচিড থাকে অতি ইম্পৰ্টেণ্ট কুৱেশ্যন যে দৈত কি এচিড থাকে ছ' ইয়াৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ ছ' ইয়াৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ ক অপশ্যন নম্বৰ ক লেকট্ৰিক এচিড দৈত কি এচিড থাকে লেক্টিক এচিড থাকে অপশ্যন নম্বৰ ক ইজ দ্য ৰাইট এনচাৰ দৈত লেক্টিক এচিড থাকে চ' বোলক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ ষোল্ল ইম্পৰ্টেণ্ট কুৱেশ্যন কাৰেণ্ট অফেয়াৰৰ পৰা যে কোন ভাৰতীয় অলপতে গুগল পেৰেণ্ট কোম্পানী এম্বেচৰৰ চি ইঅ' হয় কোন ভাৰতীয় অলপতে গুগল কোম্পানীৰ যিটো পেৰেণ্ট কোম্পানী গুগল পেৰেণ্টৰ এম্বেচৰী কোম্পানীৰ চি ইঅ' হয় তেখেতৰ নাম হৈছে চুন্দৰ পিচাই অপশ্যন নম্বৰ ঘ ইজ দ্য ৰাইট এন্সাৰ সুন্দৰ পিচাই অলপতে কি কৰিছিলে ভাৰতীয় ফালৰ পৰা গুগুল পেৰেণ্ট কোম্পানী এম্বেচৰৰ চি ইঅ' নিয়ুক্তি হৈছিলে মনত ৰাখিব অতি ইম্পৰ্টেণ্ট কুৱেশ্যন চবলৈ নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ সোতৰ এইটো ভি ভি আই কুৱেশ্যন যে কোন ৰাজ্য চৰকাৰে ছাত্ৰসকলৰ বাবে মধু এপ আৰম্ভ কৰিছিলে দুহেজাৰ ঊনৈছ চনৰ দুহেজাৰ বিছ চনৰ ভিতৰত দুহেজাৰ বিছ চনত কোন ৰাজ্য চৰকাৰে ছাত্ৰসকলৰ বাবে মধু এপ লঞ্চ কৰিছিলে অতি ইম্প ভিভিয়া ইম্পৰ্টেণ্ট কুৱেশ্যন ছ' সেয়া ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ শ উৰিষ্যা ৰাজ্য চৰকাৰে কি কৰিছিলে ছাত্ৰসকলৰ বাবে কি কৰিছিলে মধু এপ আৰম্ভ কৰিছিলে চ' মনত ৰাখিব অপচন নম্বৰ শৈশত ৰাইট এন্সাৰ উৰিষ্যা ৰাজ্য নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ ওঠৰ যে দুহেজাৰ ঊনৈছ চনৰ বেল এন ডি অ'ৰ খিতাপ কোনে লাভ কৰিছিলে দুহেজাৰ ঊনৈছ চনৰ বেল এন ডি অ'ৰ খিতাপ কোনে লাভ কৰিছিলে ছ'ৰা ৰাইট এন্সাৰ হ'ব অপচন নম্বৰ শ লিঅনিছ লিঅনেল মেছিয়ে লিঅ'নেল মেচিয়ে কি কৈছিলে দুহেজাৰ ঊনৈছ চনৰ খিতাপ লাভ কৰিছিলে চবিলাক নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ ঊনৈছ অতি ইম্পৰ্টেণ্ট কুৱেশ্যন মোবাইল ট্ৰেকিং লগোৱা বিশ্বৰ প্ৰথম দেশ কোন দুহেজাৰ বিছ চনৰ কাৰেণ্ট অফেয়াৰ কুৱেশ্যন এইটো পোন্ধৰৰ পৰা বিছ নম্বৰলৈকে যিমান আছে কুৱেশ্যন খেলিবলৈ কাৰেণ্ট অফেয়াৰ কুৱেশ্যন অতি ইম্পৰ্টেণ্ট কুৱেশ্যন যে মোবাইল ট্ৰেকিং লগোৱা বিশ্বৰ প্ৰথম দেশ কোন বুলি ক'লে চেয়া ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ ক জাপান জাপান হৈছে বিশ্বৰ প্ৰথম দেশ যিয়ে কি মোবাইল ট্ৰেকিং এপ মোবাইল ট্ৰেকিং লগোৱা বিশ্বৰ প্ৰথম দেশ হৈছে জাপান চ' বোলো নেক্সট কুৱেশ্যন যাম কুৱেশ্যন নম্বৰ বিছ আজি আমাৰ ক্লাছৰ অন্তিম কুৱেশ্যন যে দুহেজাৰ ঊনৈছ চনৰ জ্ঞানপীঠ পুৰস্কাৰ কোনে লাভ কৰিছিলে দুহেজাৰ ঊনৈছ চনৰ বছৰৰ জ্ঞানপীঠ পুৰস্কাৰ লাভ কোনে কৰিছিলে চ' ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ ঘৰ অকৃতম অচ্যুতন নম্বোদৰী অকৃতম অচ্যুতন নম্বোদৰী কি কৰিছিলে দুহেজাৰ ঊনৈছ চনৰ জ্ঞানপীঠ পুৰস্কাৰ লাভ কৰি অক্রিতম অচ্যুতন নম্বোধারী দুহাজার উনিশ সনার জ্ঞানপীঠ পুরস্কার লাভ করেছিল সো বন্ধু সকল আজির কারণে ইমে কেনে লাগে ভিডিও চাইখিনি ভাল লাগছে যদি লাইক করব শেয়ার করে দিব আর আপনার যদি আমার চেলেট নতুন আছে চেনেল সাবস্ক্রাইব করে কারণ মানে প্রত্যেক দিন এখন এটা অফলাইন ভিডিও প্রভাইড করম সো আজির কারণে লগ আসলে নেক্সট ভিডিও তো ভালদরে টেক কেয়ার জয় হিন্দ